হেল্ল' এভৰিৱান, ৱেলকাম টু মাই এনাডাৰ মিনি ভ্লগ। আৰু আজি নেক্সট ছানডে হয়, মই কলেজ যাবলৈ এনেকৈ ৰেডি হৈ ল'লোঁ। আৰু ইপিনে ৰাস্তাৰে সেইদিনাও দেখাইছিলোঁ, গৈ আছিলোঁ। আৰু আজি দেখিছেনে ইমান ধুনীয়া ধুনীয়া ঘোঁৰাবিলাকতো, সেইকাৰণে মই ভিডিঅ' কৰি ল'লোঁ। আৰু ইপিনে কলেজ আহি পালোঁ, আৰু কলেজত আহি পোৱাৰ পিছত মানে টোপটোপাই বৰষুণ পৰি আছে। আমি এনেকৈ গছৰ তলত বহি অলপমান বহি নহয়, থিয় হৈ এনেকৈ কথা পাতি আছোঁ। আপোনালোকে চাব পাৰে বৰষুণ দিয়াৰ কাৰণে চাৰিওপিনে ইমান ধুনীয়া গ্ৰীনেৰী হৈ গৈছে, ইমান ভাল লাগিছে পৰিৱেশটো। আৰু আমি এতিয়া ক্লাছত আহিলোঁ, মানে ৰুমত আহিলোঁ। ৰুমত আহি বহি আছোঁ, ছাৰ আহিব, ক্লাছ কৰিব। আৰু ক্লাছ হৈ যোৱাৰ পিছত আমি এনেকৈ অলপ পিছপিনে আহিলোঁ, কাৰণ আমাৰ কলেজখনত বহুত ধুনীয়া ধুনীয়া প্লেণ্ট আছে। তো ইহঁতক বোলে মানি প্লেণ্ট লাগে, তো মানি প্লেণ্ট চুৰ কৰি আছে। আৰু চুৰ বুলি নহয়, মানে এনেই লৈছে। আৰু এতিয়া আমি মানে বাছ ষ্টেচন যাম, বাছত উঠিম, তাৰপিছত ঘৰত যাম। আৰু আপোনালোকে চাব পাৰে আমাৰ কলেজখন মানে ইমান ধুনীয়া, চাৰিওপিনে মানে আহিলে যাব মন নাযায়। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া বাই বাই।